মানব সম্পদ গহাৰ নামত ধান্দা। পাঁচজনৰ বাবে উন্নত কম্পিউটাৰৰ অভাৱ। অত্যাধুনিক শিক্ষণ প্ৰণালী অবিহনে পাঠদান। বিষয় অনুযায়ী অভিজ্ঞ ফেকাল্টিৰ অভাৱ। বৰ্তাকুৰ আইএছ একাডেমীয়ে ধ্বংস কৰিছে নেকি মানৱ সম্পদ? একাডেমিক কোচিং গ্ৰহণ কৰা বহু শিক্ষাৰ্থী নাৰাজ কিয়? বৰ্তাকুৰ আইএছ একাডেমীয়ে মানৱ সম্পদ গঢ়াৰ নামত কেৱল ব্যৱসায় চলাই গৈছে নেকি? কিয়নো একাডেমীত নাই উন্নত মানৰ কম্পিউটাৰ। মুঠতে অত্যাধুনিক শিক্ষা প্ৰণালী নোহোৱাকৈ কোচিং প্ৰদান কৰা হয়। শ্ৰেণীকোঠাত বিজুলী যোগানৰ বিজুতিৰো অভিযোগ উত্থাপিত হৈছে। সঁচা অৰ্থত শিক্ষাৰ্থীসকলৰ শিক্ষণ প্ৰক্ৰিয়া বাস্তৱায়িত কৰিবলৈ শ্ৰেণীকক্ষৰ ভিতৰত যি পদ্ধতিগত কৌশলৰ প্ৰয়োজন, সেয়া বৰ্তাকুৰ আইএছ একাডেমীত একেবাৰে শূন্য। কিয়নো মানৱ সম্পদ গঢ়াৰ নামত ব্যৱসায় কৰি ধন ঘটিছে বৰ্তাকুৰ আইএছ একাডেমীয়ে। এই অভিযোগ এতিয়া সৰ্বত্ৰে উত্থাপিত হৈছে। গুৱাহাটীৰ লগতে ৰাজ্যৰ কেইবাঠাইতো কোচিং চেণ্টাৰ চলাই থকা বৰ্তাকুৰ আইএছ একাডেমীৰ বিৰুদ্ধে এতিয়া খুদ কোচিং গ্ৰহণ কৰা শিক্ষাৰ্থীয়ে বিস্ফোৰক অভিযোগ উত্থাপিত কৰিছিল। এই বিষয়ত এনি ভাৰত 24ৰে পূৰ্বৰ প্ৰতিবেদনত সবিশেষ প্ৰকাশ কৰিছে। নাম প্ৰকাশত অনিচ্ছুক শিক্ষাৰ্থীয়ে এই অভিযোগ উত্থাপন কৰিছিল। অভিভাৱকক প্ৰলোভিত কৰি নামভৰ্তি কৰাৰ কথা শিক্ষাৰ্থীয়ে প্ৰকাশ কৰিছিল। অভিজ্ঞ ফেকাল্টিৰ অভাৱ, অনাময় ব্যৱস্থা, ছাত্ৰীৰ সুৰক্ষা, বিশুদ্ধ খোৱাপানী আদিৰ ব্যৱস্থা নথকাৰ অভিযোগ উত্থাপিত কৰিছিল একাংশ শিক্ষাৰ্থীয়ে। এতিয়া প্ৰশ্ন উত্থাপিত হয়, ছাত্ৰৰ হিতৰ বিপৰীতে কাম বৰ্তাকুৰ আইএছ একাডেমীৰ। সমাজ জীৱনৰ পৰিপন্থী কাম কৰিছে একাডেমীখনে। পূৰ্বে নাম থকা বৰ্তাকুৰ আইএছ একাডেমীৰ শেহতীয়া স্থিতি অত্যন্ত সুবিধাজনক নহয়। সামাজিক দায়বদ্ধতা পাহৰি কেৱল ধন ঘটিছে কোচিং চেণ্টাৰটোৱে। কাকত আৰু নিউজ চেনেলত বিজ্ঞাপন দি ভুৱা সাফল্য জাহিৰ কৰা একাডেমীখনে প্ৰতিশ্ৰুতিমতে উপযুক্ত শিক্ষা নিদিয়াৰ অভিযোগ উত্থাপিত কৰিছে। নাম প্ৰকাশত অনিচ্ছুক তথা কেমেৰাৰ সন্মুখলৈ আহিব নোখোজা কেইবাগৰাকী শিক্ষাৰ্থীয়ে কেইবাটাও গুৰুতৰ অভিযোগ উত্থাপিত কৰিছিল। একাংশ ছাত্ৰ ছাত্ৰীয়ে নামভৰ্তিৰ সময়ত অভিভাৱকক বিভিন্ন ধৰণে প্ৰলোভিত কৰা বুলিও অভিযোগ উত্থাপিত কৰিছিল। সঠিকভাৱে পাঠদান নোহোৱাৰ গুৰুতৰ অভিযোগ। প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত উত্তীৰ্ণ হোৱাৰ সপোন দেখিয়েই কোচিং গ্ৰহণ কৰে বিভিন্ন মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীয়ে। বৰ্তাকুৰ আইএছ একাডেমীয়ে পৰীক্ষাসমূহৰ ফলাফল ঘোষণাৰ পাছতে বিভিন্ন এজেণ্টকে অভিভাৱকৰ কাষ চাপে। সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰতিযোগিতামূলক পৰীক্ষাত উত্তীৰ্ণ কৰি দিয়াৰ গেৰাণ্টি প্ৰদান কৰা হয়। ফেকাল্টিৰ অভাৱ প্ৰত্যক্ষ কৰে শিক্ষাৰ্থীয়ে। বিষয় অনুপাতে অভিজ্ঞ ফেকাল্টি নাথাকে। চেণ্টাৰত অনাময় ব্যৱস্থা, ছাত্ৰীৰ সুৰক্ষা, বিশুদ্ধ খোৱাপানী আদিৰ ব্যৱস্থা নথকাৰ অভিযোগ উত্থাপিত কৰিছে একাংশ শিক্ষাৰ্থীয়ে। একাডেমীখনত সুৰক্ষিত নহয় নাৰী। বৰ্তাকুৰ আইএছ একাডেমীৰ স্বত্বাধিকাৰী বৰেণ্য ৰঞ্জন বৰ্তাকুৰ ৰঙাঘৰৰ আলহী হৈছিল। খেলামৰা ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ চক্ৰ বিষয়া হৈ থকাৰ সময়ছোৱাত 50,000 টকা ঘোচ লোৱাৰ সময়তে 2021 চনত হাতে লোটে গ্ৰেপ্তাৰ হৈছিল। বৰেণ্য ৰঞ্জন বৰ্তাকুৰে ৰাজপত্ৰিত বিষয়া হৈও চলাইছিল কোচিং চেণ্টাৰ। একাডেমীৰ যোৰহাট কেন্দ্ৰত 2023 চনৰ অক্টোবৰ মাহত যৌন কেলেংকাৰী সংঘটিত হৈছিল। সন্ধিয়া কোচিং চেণ্টাৰত অন্য কোনো শিক্ষাৰ্থী নথকা অৱস্থাত ভাস্কৰজিৎ নামৰ ফেকাল্টিয়ে মাতি নিছিল শিক্ষাৰ্থীক। যুৱতীক মাতি নি শ্ৰেণীকোঠাৰ ভিতৰতে চলাইছিল নিৰ্যাতন। বৰ্তাকুৰ আইএছ একাডেমীৰ বিৰুদ্ধে তদন্ত কৰিবলৈ সাহস কৰি পোৱা নাই ৰাজ্যৰ শিক্ষা বিভাগে। এয়া সময়তহে লক্ষণীয় হ'ব। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক
সকলো ধরনের অত্যাধুনিক ফার্নিচারের বাবে সিটি ফার্নিচার সিক্স মাইল গুৱাহাটী। আমার ঠিকনা সিক্স মাইল পাঞ্জাবাড়ি রোড পুরবিতারীর সম্মুখত গুৱাহাটী। আমার যোগাযোগ নম্বর 9435013969।